নমস্কাৰ সকলোকে সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ দিনটোৰ তাৎপৰ্য। আজি 19 জুন সোমবাৰ 2023 বৰ্ষ আৰু অসমীয়া আহাৰ মাহৰ 3 তাৰিখ 1945 হওক। আজি 1982 চনত ভাৰতৰ কৃত্ৰিম উপগ্ৰহ এপ'লৰ উৎক্ষেপণ সফলতাৰে সম্পন্ন হৈছিল আজিৰ দিনটোতেই। আজিৰ দিনটোৰ আন এটা বিশেষ তাৎপৰ্য হ'ল যে 1947 চনত ভাৰতীয় মূলৰ ইংৰাজ লেখক চলমান ৰুষ্ডিৰ মুম্বাইত জন্ম হৈছিল আজিৰ দিনটোতেই। আহিছোঁ আজিৰ দিনটোৰ শুভবাৰ্তালৈ। বিপ্লৱী শিল্পী কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱে কৈছিল যে কেৱল জনসংখ্যাই জাতিক ডাঙৰ নকৰে, জাতি ডাঙৰ হয় জাতীয়তাবাদৰ হকে ডেকাই দিয়া হিয়াৰ ৰাঙলী তেজেৰে। অসমৰ যি কৃষ্টি সংস্কৃতি আছে আৰু সমৃদ্ধি কৰিব লাগিব, যি নতুন আহিছে তাকো অসমীয়া ঠাঁচত সজাই পৰাই গঢ়িব লাগিব, তেতিয়াহে আমাৰ কৃষ্টি সংস্কৃতি আৰু সভ্যতাই পূৰ্ণতা পাব আৰু অসমীয়া জাতি বাচিব। ধন্যবাদ।